ডিভাইড আসাম 50-50 পুনৰ পৃথক বড়োলেণ্ডৰ দাবী তিনিখনকৈ চুক্তিও স্তব্ধ কৰিব পৰা নাই পৃথক বিটিএডিৰ দাবী প্ৰাক্তন সাংসদ থানচুমাই দাবীয়ে সৃষ্টি কৰিছে তীব্ৰ বিতৰ্ক পুনৰ বিটিআৰক অহন্ত কৰাৰ ষড়যন্ত্ৰকাৰ কিয় বাৰে বাৰে দাবী উত্থাপন হয় পৃথক বিটিএডিৰ তিনিখনকৈ শান্তি চুক্তিও কিয় স্তব্ধ কৰিব পৰা নাই পৃথক বিটিএডিৰ দাবী তৃতীয়খন শান্তি চুক্তিত প্ৰতিশ্ৰুতি দিয়া হৈছিল এইখনে বিটিএডিৰ হ'ব শেষ চুক্তি তথাপিতো পুনৰ কিয় উঠিছে পৃথক বড়োলেণ্ডৰ দাবী তিনিখনকৈ শান্তি চুক্তিও স্তব্ধ কৰিব পৰা নাই বিটিআৰ হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন বিএলটি আৰু এনডিএফবি দুটাকৈ গোটৰ মাজত ইতিমধ্যে স্বাক্ষৰিত হৈছিল শান্তি চুক্তি সেই শান্তি চুক্তি অনুসৰি প্ৰথমে বিটিএডি গঠন হৈছিল আৰু তাৰপিছত বিটিআৰ তথাপিতো স্তব্ধ হোৱা নাই পৃথক বিটিএডিৰ দাবী এইবাৰ পুনৰ পৃথক বিটিএডিৰ দাবী উত্থাপন কৰিছে প্ৰাক্তন এপচু নেতা তথা প্ৰাক্তন সাংসদ চানচুমা খুংগুৰ বিষ্ণুমুঠি হাৰিয়ে পৃথক বিটিএডিৰ দাবীতে 30 অক্টোবৰত ভয়ানক ঘটনা সংঘটিত হৈছিল গুৱাহাটী বৰপেটা কোকৰাজাৰকে ধৰি কেইবাঠাইতো বোমা বিস্ফোৰণ হৈছিল আৰু সেই বোমা বিস্ফোৰণ নিহত হৈছিল বহু লোক সেই বোমা বিস্ফোৰণ নিহত হোৱা লোকসকলে এতিয়াও ন্যায় পোৱা নাই তাৰ মাজতো এতিয়া পৃথক বিটিএডিৰ দাবী পুনৰ উত্থাপন হৈছে এই ঘটনাই কি বুজাব বিচাৰিছে অকল 30 অক্টোবৰৰ ঘটনাই নহয় তেনেকুৱা বহু ভয়ানক ঘটনা পৃথক বিটিএডিৰ নামত ইতিমধ্যে সংঘটিত হৈছে বাৰে বাৰে শান্তি চুক্তি কৰাৰ পিছতো কাৰ প্ৰৰোচনাত পৃথক বিটিএডিৰ দাবী উত্থাপন হয় সেয়া এক গভীৰ ৰহস্য ৰাজনৈতিক স্বাৰ্থ সুৰক্ষিত কৰা আৰু ধনৰ প্ৰলোভনত একাংশই এনে দাবী কৰে নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে পৃথক বিটিএডিক লৈ হোৱা আন্দোলনৰ ফলত ইতিমধ্যে প্ৰাণ হেৰুৱাইছে বহু লোক কি বড়ো কি অবড়ো সকলোৱে ইয়াৰ ফল ভুগিব লগা হৈছে পৃথক বিটিএডি যেতিয়াই যেতিয়াই দাবী উত্থাপন হয় তেতিয়াই তেতিয়াই তাৰ ফল ভুগিব লাগে বিটিএডিত থকা অনাবৰ লোকসকলে 2014 চনৰ নিৰ্বাচনৰ পৰা দুটাকৈ নিৰ্বাচনত সাংসদ নৱকুমাৰ শৰণীয়াই বিজয়ী হৈছিল কোকৰাজাৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে কিন্তু তাৰ পিছৰ পৰাই কিছু পৰিমাণে হাম কাটিছিল অনাবৰৰ ওপৰত অত্যাচাৰ এতিয়া যেতিয়া পুনৰ পৃথক বিটিএডিৰ দাবী উত্থাপন হৈছে আকৌ অনাবৰৰ ওপৰত অত্যাচাৰ হ'ব নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে 2024 চনৰ লোকসভা নিৰ্বাচন সমাগত আৰু এই নিৰ্বাচনক লৈ ষড়যন্ত্ৰ কৰিছে নেকি কোনোবাই ইতিমধ্যে দুটাকৈ নিৰ্বাচনত নৱকুমাৰ শৰণে কোকৰাজাৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ আহিছে তেনেকুৱা এক সময়তে পৃথক বিটিএডিৰ দাবী উত্থাপন কৰি কোনোবাই ভোটৰ বিভাজন কৰিব বিচাৰিছে নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে গতিকে চৰকাৰে এই ক্ষেত্ৰত সঠিক অনুসন্ধান কৰাৰ প্ৰয়োজন কোনে কাৰ স্বাৰ্থত কিয় পৃথক বিটিএডিৰ দাবী উত্থাপন আৰম্ভ কৰিছে তাক লৈ গৃহ মন্ত্ৰালয়ে সঠিক অনুসন্ধান কৰাৰ প্ৰয়োজন সঠিক অনুসন্ধানৰ পিছতে প্ৰকৃত তথ্য পোহৰলৈ আহিব কিন্তু এটা কথা ঠিক ধনৰ প্ৰলোভনতে হওক বা ৰাজনৈতিক স্বাৰ্থতে হওক যদি পুনৰ পৃথক বিটিএডিৰ দাবীৰে আন্দোলন আৰম্ভ হয় ইয়াৰ ফল ভুগিব লাগিব বড়ো আৰু অবড়ো উভয় পক্ষৰ জনসাধাৰণ ইতিমধ্যে বিটিএডিক লৈ তিনিখনকৈ চুক্তি স্বাক্ষৰিত কৰা হৈছে আৰু শেষৰখন চুক্তি স্বাক্ষৰ কৰাৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোকৰাজাৰলৈ আহি এইখনে শেষ চুক্তি বুলি ঘোষণা কৰিছে সেই চুক্তিত স্বাক্ষৰ কৰিছিল হাগ্ৰামা মহিলাৰীৰ পৰা ৰঞ্জন দৈমাৰীলৈ সেই চুক্তিত স্বাক্ষৰ কৰিছিল এপচুৰ পৰা এনডিএফবিলৈ ইমান বৰ দল সংগঠনে একেলগে স্বাক্ষৰ কৰাৰ পিছতো আৰু সেইখনকে শেষ চুক্তি বুলি মানি লোৱাৰ পিছতো পুনৰ কিয় পৃথক বিটিএডিৰ দাবী উত্থাপন হৈছে তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে কেন্দ্ৰীয় চৰকাৰ গৃহ মন্ত্ৰালয় আৰু অসম চৰকাৰে এই ক্ষেত্ৰত অনুসন্ধান কৰাৰ প্ৰয়োজন কোনে কাৰ স্বাৰ্থত পুনৰ বিটিএডিক অশান্ত কৰিব বিচাৰিছে তাৰ পুংখানুপুংখ তদন্তৰ প্ৰয়োজন ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ।